ছাব্বিশ ডিচেম্বৰত সূৰ্যগ্ৰহণ। ভাৰতত পুৱা 8:40 মিনিটৰ পৰা আৰম্ভ হ'ব এই সূৰ্যগ্ৰহণ। প্ৰায় 3:30 মিনিটলৈ অৰ্থাৎ প্ৰায় 3.5 ঘণ্টা ধৰি চলিব এই সূৰ্যগ্ৰহণ। সূৰ্যৰ প্ৰায় 97% ঢাকি ধৰিব চন্দ্ৰই। ভাৰতত মহাৰাষ্ট্ৰৰ পৰা প্ৰথমে প্ৰত্যক্ষ কৰিব পাৰিব সূৰ্যগ্ৰহণ। উত্তৰ ভাৰতত 10:56 সামৰণি পৰিব এই গ্ৰহণৰ। চেন্নাইকে ধৰি দক্ষিণ ভাৰতত একাংশ চহৰত 11:19 থাকিব এই সূৰ্যগ্ৰহণ। উত্তৰ পূব ভাৰতত 11:35 থাকিব এই সূৰ্যগ্ৰহণ। 26 ডিচেম্বৰত হ'ব সূৰ্যগ্ৰহণ। ভাৰতত পুৱা 8:40 পৰা সূৰ্যগ্ৰহণ আৰম্ভ হ'ব আৰু প্ৰায় 3:30 ধৰি অৰ্থাৎ প্ৰায় 3.5 ঘণ্টা ধৰি চলিব এই সূৰ্যগ্ৰহণ। সূৰ্যৰ প্ৰায় 97% ঢাকি ধৰিব চন্দ্ৰই। ভাৰতত মহাৰাষ্ট্ৰৰ পৰা প্ৰথমে প্ৰত্যক্ষ কৰিব পাৰিব এই সূৰ্যগ্ৰহণ। উত্তৰ ভাৰতৰ 10:56 সামৰণি পৰিব এই সূৰ্যগ্ৰহণৰ। চেন্নাইকে ধৰি দক্ষিণ ভাৰতৰ একাংশ চহৰত প্ৰায় 11:19 সূৰ্য সম্পূৰ্ণৰূপে দেখা পাব। উত্তৰ পূব ভাৰতত প্ৰায় 11:35 পৰ্যন্ত থাকিব এই সূৰ্যগ্ৰহণ।